মুহূর্তত এটা অতিকৈ ভাল খবর লৈ আহিছো কিয়নো এটা ফোন কলতে আপোনালোকে লাভ কৰিব 8 লাখ টকা লৈকে আবেদন কৰাৰ 7 দিনৰ ভিতৰত বেংক একাউণ্টতে বৃহৎ পৰিমাণৰ ধন প্ৰদান কৰা হ'ব এবা চৰকাৰে হাতত লৈছে নতুন আসনি ঘৰ বনাবলৈ উচ্চ শিক্ষাৰ বাবে ব্যৱহাৰ কৰিবলৈ কৃষিৰ বাবে এই বৃহৎ পৰিমাণৰ ঋণ আপোনালোকে ল'ব পাৰিব ছটা কৈ হিতানৰ ঋণ প্ৰদান কৰা হ'ব 2 পৰা 8 লাখ টকা এটা ফোন কলতে আপোনালোকে লাভ কৰিব কেনেকৈ আবেদন কৰিবলৈ কি কি নথিপত্ৰ লাগিব লৈ আহিছো সবিশেষ খবৰ এই মুহূৰ্তত এটা অতিকৈ ভাল খবৰ কিয়নো চৰকাৰে হাতত লৈছে নতুন আসনি এটা ফোন কলতে লাভ কৰিব 8 লাখ টকা লৈ এটা ভাল খবৰ এই মুহূৰ্তত হাতত লোৱা হৈছে চৰকাৰে হাতত লৈছে নতুন আসনি কেন্দ্ৰীয় চৰকাৰৰ এই বৃহৎ আসনি আৰু এই আসনিৰ জৰিয়তে কোটি কোটি লোক লাভান্বিত হ'ব আবেদন কৰাৰ 7 দিনৰ ভিতৰত একাউণ্টত সোমাব বৃহৎ পৰিমাণৰ ধন ৰাখি আৰু আবেদন কৰিলে ধন লাভ কৰিব সকলো নথিপত্ৰ যদি শুদ্ধ হয় তেতিয়া হলে লাভ কৰিবই ধন সহজতে লাভ কৰিব 2 পৰা 8 লাখ টকা পৰ্যন্ত ঋণ আৰু কেন্দ্ৰীয় চৰকাৰে বৃহৎ আসনি হাতত লৈছে ঋণৰ বাবে বেংকলৈ গৈ হাবাথুৰি খোৱাৰ প্ৰয়োজন নাই বেংকলৈ গৈ আপোনালোকে দীৰ্ঘ সময় রই থকার প্রয়োজন নাই কোনো উচ্চ শিক্ষা ব্যবসায় কৃষি আর ঘর বনাবলে সরকারে বৃহৎ পরিমাণের ঋণ এবার প্রদান করব উচ্চ শিক্ষার বাবে আপনি লাভ করব পারিব 2-8 লাখ টাকা পর্যন্ত ঋণ অতিকৈ কম সুদত এই ঋণ আপনার প্রদান করব সরকারে ব্যবসায় কৃষি গৃহ নির্মাণের বাবে 5 লাখ টাকার রাজ সাহায্য এটা ডাঙর খবর এই মুহূর্তত সর্বমুঠ 6টা শিতানৰ বাবে আহিছে সুবর্ণ সুযোগ 6টা শিতানৰ বাবে ঋণ সমূহ দিয়া হব আপোনালোকক আৰু কোনটো শিতানত ঋণ লাগে যেতিয়া আবেদন কৰিব তেতিয়া আপোনালোকে বাছনি কৰিব লাগিব বিশেষ পৰ্টেল মুকলি কৰা হৈছে বিশেষ পৰ্টেলত ঘৰতেই বহি আপোনালোকে আবেদন কৰিব পাৰিব এই ধনৰ বাবে আৰু আবেদনৰ 7 দিনৰ ভিতৰত একাউণ্টত সোমাব বৃহৎ ধন ৰাখি অতি কম সময়ৰ ভিতৰতেই এই ধন ৰাখি প্ৰদান কৰা হ'ব কেন্দ্ৰীয় চৰকাৰৰ নতুন আসনি জনসমৰ্থ আৰু জনসমৰ্থ আসনিত আপোনালোকে আবেদন কৰিব পাৰিব যদিহে উচ্চ শিক্ষা ব্যৱসায় কৃষি আৰু ঘৰ বনাবলৈ আপোনালোকক ধন লাগে জনসমৰ্থ পৰ্টেলত পঞ্জীয়ন কৰি লাভ কৰিব বৃহৎ পৰিমাণৰ ধন আৰু ধনৰ বাবে প্ৰয়োজন হ'ব কেতবোৰ নথিপত্ৰ এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি জনাইছো আপোনালোকক আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড লাগিব জাতিগত প্ৰমাণপত্ৰ লাগিব আবেদন কৰিবলৈ আৰু অনলাইনতে আবেদন পত্ৰ আপোনালোকে পূৰণ কৰি জমা দিব লাগিব আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড জাতিগত প্ৰমাণপত্ৰৰ লগতে প্ৰয়োজন হ'ব বেংকৰ একাউণ্ট আৰু এখন ৰঙীন ফটো জনসমৰ্থ পৰ্টেলত গৈ প্ৰয়োজন অনুসৰি ঋণৰ বাবে কৰিব পাৰিব আবেদন আৰু আপুনি ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব আবেদন কৰিবলৈ আপুনি ভাৰতৰ স্থায়ী নাগৰিক ভাৰতীয় নাগৰিক বা ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব বেংকৰ শুদ্ধ তথ্য দিব লাগিব আৰু একটিভ মোবাইল নম্বৰ আবেদন পত্ৰত সন্নিৱিষ্ট কৰিব লাগিব আপুনি এটা ব্যৱহৃত মোবাইল নম্বৰ আপুনি দিব লাগিব ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ কিয়নো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ অটিপি যাব প্ৰথমে পৰ্টেলত ওলোৱা হোম পেজত আপোনালোকে ক্লিক কৰক বিশেষ পৰ্টেলত লগ ইন কৰাৰ পাছতে হোম পেজ দেখিব হোম পেজত ক্লিক কৰাৰ পাছতেই ৰেজিষ্টাৰ্ড বুলি এটা অপশ্যন দেখিব ৰেজিষ্টাৰ্ড অপশ্যনত ক্লিক কৰক আৰু তাৰ পাছতে এখন নতুন পেজ খোল খাব নতুন পেজত লগ ইন কৰিব লাগিব আৰু তাৰ পাছতেই ছাবমিট কৰক মোবাইল নম্বৰ মোবাইল নম্বৰ আপোনালোকে ছাবমিট কৰিব লাগিব মোবাইল নম্বৰ লাভ কৰিব অটিপি আবেদন পত্ৰ পূৰণ কৰক আৰু প্ৰতিটো অপশ্যনত শুদ্ধ তথ্য সন্নিৱিষ্ট কৰক শুদ্ধ ঠিকনা ফটো অন্তৰ্ভুক্ত কৰাৰ পাছত ছাবমিট অপশ্যনত আপোনালোকে ক্লিক কৰি ছাবমিট কৰক আপোনাৰ ফৰ্মখন অনলাইনতে যিহেতু ছাবমিট কৰিব লাগিব আৰু যদিহে আপোনাৰ তথ্য শুদ্ধ হয় মোবাইলত আহিব এটা মেছেজ মোবাইলত মেছেজ আহিলে আপোনালোকে গম পাব আপোনাৰ তথ্য শুদ্ধ হৈছে আৰু অধিক তথ্যৰ বাবে www.jonosamartha.in এই বিশেষ ৱেবছাইটত গৈ সবিশেষ চাব পাৰিব আৰু যদিহে আবেদনত অসুবিধা হয় তেন্তে ফোন কৰি সহায় ল'ব পাৰিব বিশেষ নম্বৰ মুকলি কৰা হৈছে আৰু যোগাযোগ কৰক 7969076111 নম্বৰত এই বিশেষ নম্বৰত যোগাযোগ কৰি কেনেকৈ আবেদন কৰিব সকলো প্ৰক্ৰিয়া আপোনালোকে জানিব পাৰিব কিয়নো কেন্দ্ৰীয় চৰকাৰে নতুন আসনি হাতত লৈছে আসনিৰ জৰিয়তে ব্যৱসায় কৰিবলৈ কৃষিৰ বাবে উচ্চ শিক্ষাৰ বাবে বৃহৎ পৰিমাণৰ ধন লাভ কৰিব ঘৰ বনাবলৈ বৃহৎ পৰিমাণৰ ধন লাভ কৰিব আৰু জনসমৰ্থত আবেদন কৰাৰ 7 দিনৰ ভিতৰতে বেংক একাউণ্টত এই ধন আপোনালোকক প্ৰদান কৰা হ'ব বৃহৎ পৰিমাণৰ ধনৰাশি প্ৰদান কৰা হ'ব আৰু এটা ফোন কলতে এই ধন আপোনালোকে লাভ কৰিব আবেদন কৰিবলৈ এটা ফোন কৰক আৰু ফোন কৰি আবেদন কৰি অনলাইনৰ মাধ্যমেৰে 7 দিনৰ ভিতৰত একাউণ্টত এই বৃহৎ পৰিমাণৰ ঋণৰ ধন আপোনালোকে লাভ কৰিব অতিকৈ কম সুদত এই ঋণ আপোনালোকক প্ৰদান কৰা হ'ব বেংকলৈ গৈ আপোনালোকে ঘূৰি ফুৰাৰ প্ৰয়োজন নাই বেংকত যিহেতু বিভিন্ন সময়ত বহু নথিপত্ৰ বিচৰা হয় ঋণৰ বাবে আবেদন কৰাৰ পাছতো দীৰ্ঘ সময় আপোনালোকে অপেক্ষা কৰিবলগীয়া হয় কিন্তু এই বিশেষ পৰ্টেলত আবেদন কৰিলে 7 দিনৰ ভিতৰতেই এই ধন আপোনালোকৰ বেংক একাউণ্টত প্ৰদান কৰিব চৰকাৰে
আৰু উচ্চ শিক্ষাৰ বাবে ব্যৱহাৰ কৰিবলৈ কৃষি আৰু ঘৰ বনাবলৈ চৰকাৰে ছটাকৈ হিতানত এই ঋণ প্ৰদান কৰিব 2ৰ পৰা 8 লাখ টকা পৰ্যন্ত আপোনালোকে ঋণ ল'ব পাৰিব কোনটো হিতানত ঋণ লাগে যেতিয়া আবেদন কৰিব তেতিয়া আপোনালোকে বাছনি কৰিব লাগিব যদিহে উচ্চ শিক্ষাৰ বাবে ঋণ ল'ব বিচাৰিছে তেতিয়া হলে কিমান ধন আপোনালোকক লাগিব 2ৰ পৰা 8 লাখ টকাৰ ভিতৰত আপুনি বাছনি কৰক ব্যৱহাৰ কৰিবলৈ কিমান ধন বিচাৰিছে 2ৰ পৰা 8 লাখ টকাৰ ভিতৰত বাছনি কৰিব লাগিব কৃষি আৰু ঘৰ বনাবলৈ কিমান ধনৰ প্ৰয়োজন 2ৰ পৰা 8 লাখ টকাৰ ভিতৰত আপোনালোকে বাছনি কৰিব লাগিব ব্যৱহাৰ কৃষি আৰু গৃহ নিৰ্মাণৰ বাবে যেতিয়া ধন লাভ কৰিব সতা হিতানত আহিছে সুবৰ্ণ সুযোগ আৰু ঘৰতে বহি বিশেষ পৰ্টেলত কৰিব পাৰিব আবেদন যেতিয়া মোবাইলৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব বেংকলৈ গৈ এতিয়াৰে পৰা হাবাথুৰি খোৱাৰ প্ৰয়োজন নাই কিয়নো কেন্দ্ৰীয় চৰকাৰে এক নতুন আঁচনি হাতত লৈছে জনসমৰ্থন নামেৰে বিশেষ আঁচনি জৰিয়তে আপোনালোকে লাভান্বিত হ'ব পাৰিব আৰু অনলাইনৰ মাধ্যমেৰে আবেদন কৰিবলৈ www.janasamartha.in পৰ্টেলত গৈ চাব পাৰিব সবিশেষ আৰু যদিহে আপোনাৰ যেতিয়া আবেদন কৰিব আবেদন কৰি অনলাইনৰ মাধ্যমেৰে যেতিয়া ফৰ্মখন আপোনালোকে সাবমিট কৰিব বা জমা দিব তাৰ পাছতেই যদিহে যিটো মোবাইল নম্বৰ আপুনি ফৰ্মত অন্তৰ্ভুক্ত কৰিছে সেই মোবাইল নম্বৰ এটা বিশেষ এছ এম এছ আহে তেতিয়া আপুনি গম পাব আপোনাৰ তথ্য শুদ্ধ হৈছে আৰু আপুনি এই ঋণ লাভৰ বাবে যোগ্য আৰু যদিহে এছ এম এছ নাহে তেতিয়াহ'লে আপুনি গম পাব আপোনাৰ কিবা তথ্য ভুল হৈছে পুনৰাই আপোনালোকে আবেদন কৰিব পাৰিব গতিকে কেন্দ্ৰীয় চৰকাৰে এইবাৰ যিহেতু বিভিন্ন সময়ত বিভিন্ন আঁচনি হাতত লৈ আহিছে কেন্দ্ৰীয় চৰকাৰে আৰু এইবাৰ জনসমৰ্থন নামেৰে এক বৃহৎ আঁচনি হাতত লৈছে কেন্দ্ৰীয় চৰকাৰে যি আঁচনিৰ জৰিয়তে অতি কম সময়ৰ ভিতৰতে বৃহৎ পৰিমাণৰ ঋণ আপোনালোকে ল'ব পাৰিব 2ৰ পৰা 8 লাখ টকাৰ ঋণ প্ৰদান কৰিব আপোনালোকক এটা ফোন কলতে 7 দিনৰ ভিতৰত 8 লাখ টকাৰ ঋণ আপোনালোকে ল'ব পাৰিব এয়া চৰকাৰৰ নতুন আঁচনি জনসমৰ্থন নামেৰে নতুন আঁচনি মুকলি কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু মুঠ 6টাকৈ হিতানত প্ৰদান কৰা হ'ব এই ঋণসমূহ 2ৰ পৰা 8 লাখ টকা ব্যৱসায় কৰিবলৈ কৃষি গৃহ নিৰ্মাণৰ বাবে উচ্চ শিক্ষাৰ বাবে আপোনালোকে ল'ব পাৰিব আৰু আমি জনাইছোঁ কি কি নথিপত্ৰ লাগিব আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড জাতিগত প্ৰমাণপত্ৰ লাগিব প্ৰয়োজন হ'ব বেংক একাউণ্ট এখন ৰঙীন ফটো আৰু জনসমৰ্থন পৰ্টেলত গৈ প্ৰয়োজন অনুসৰি ঋণৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব কিমান ধনৰ প্ৰয়োজন হয় আপোনালোকে অনলাইনতে উল্লেখ কৰিব লাগিব আৰু আপুনি ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব বেংকৰ শুদ্ধ তথ্য দিব লাগিব যিহেতু বেংক একাউণ্টতে ঋণৰ ধন প্ৰদান কৰা হ'ব এক্টিভ মোবাইল নম্বৰ আবেদন পত্ৰত সন্নিৱিষ্ট কৰিব লাগিব প্ৰথমে পৰ্টেলত ওলোৱা হোম পেজত ক্লিক কৰক তাৰ পাছত ৰেজিষ্টাৰ্ড অপশ্যনত ক্লিক কৰক ইয়াৰ পাছতে খোল খাব নতুন পেজত লগ ইন কৰক লগ ইন কৰি নিজৰ যিটো মোবাইল নম্বৰ ব্যৱহাৰ কৰি আছে মোবাইল নম্বৰটো অন্তৰ্ভুক্ত কৰক মোবাইল নম্বৰ এটা অটিপি লাভ কৰিব অটিপি অন্তৰ্ভুক্ত কৰক আৰু তাৰ পাছতে দেখিব এখন আবেদন পত্ৰ দেখিছে আবেদন পত্ৰখনত বিচৰা তথ্যসমূহ পূৰণ কৰি যাওক প্ৰথমৰ পৰা শেষলৈ আৰু সকলো তথ্য যদি শুদ্ধ হয় তেতিয়াহ'লে ছাবমিট অপশ্যনত ক্লিক কৰক শুদ্ধ ঠিকনা ফটো অন্তৰ্ভুক্ত কৰাৰ পাছত ছাবমিট অপশ্যনত ক্লিক কৰক যদিহে আপোনাৰ তথ্য শুদ্ধ হয় মোবাইল নম্বৰত লাভ কৰিব এটা বিশেষ এছ এম এছ অধিক তথ্যৰ বাবে www.janasamartha.in পৰ্টেলত গৈ আপোনালোকে চাব পাৰিব আৰু আবেদনত যদি কিবা সমস্যা হয় আবেদন কৰিবলৈ যদি আপুনি কিবা অসুবিধা পায় তেতিয়াহ'লে যোগাযোগৰ বাবেও বিশেষ এটা নম্বৰ মুকলি কৰিছে চৰকাৰে সেই নম্বৰটো হৈছে 7969076611 এই বিশেষ নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব 7 দিনৰ ভিতৰত বেংক একাউণ্টত 8 লাখ টকা আপোনালোকে যিহেতু লাভ কৰিব পাৰিব আৰু এক্টিভ মোবাইল নম্বৰ আবেদন পত্ৰত সন্নিৱিষ্ট কৰিব লাগিব আপুনি ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব বেংকৰ শুদ্ধ তথ্য দিব লাগিব প্ৰয়োজন হ'ব বেংকৰ একাউণ্ট আৰু ৰঙীন ফটোৰ আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ কাৰ্ড জাতিগত প্ৰমাণপত্ৰ লাগিব ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব আৰু যদি সকলো শুদ্ধ হয় 7 দিনৰ ভিতৰতে বৃহৎ পৰিমাণৰ ধনৰাশি বা ঋণৰ ধন আপোনালোকে বেংক একাউণ্টত লাভ কৰিব